नमस्कार बंधु बांधव वेलकम बैक टू माय यूट्यूब चैनल। आज मैं अपनालोक देखा फुस्का चैलेंज भिडिओ फुस्का चैलेंज कर देखा चैलेंज करो ना कारण भंटी केमेरा आगत लाज करे मैं अकले अकले केवल अपना चैलेंज भिडिओ भाई क्यों सदा फुस्का जैसे बना खबले भाव मैं अपर আপনালোকলৈ এটা চেলেঞ্জ ভিডিঅ' আগবঢ়াম ফুচকা চেলেঞ্জ। কিন্তু ভণ্টিহঁতি আহিবলৈ টান পায় সেইটো কাৰণে আজি মই ভাবিলোঁ আজি মই অকলে হ'লেও আপোনালোকক চেলেঞ্জ ভিডিঅ'টো কৰি দেখাওঁ। অকলে কেনেকৈ কৰিম ভাবিছোঁ চাগে, মানে মই 20টা ফুচকা লৈ লৈছোঁ আৰু ৰ'ব মই দেখাইছোঁ। এয়া মই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। চেলেঞ্জ তো মোৰ নিজৰ ওপৰতে হ'ব, কিয়নো মই এক মিনিট সময় লৈছোঁ আৰু এই এক মিনিট সময়ত মই 20টা ফুচকাৰ ভিতৰত কেইটা ফুচকা খাব পাৰোঁ তাকে আপোনালোকক দেখাম। ফুচকা মই এক মিনিটত খাই এটাব পাৰোঁনে নোৱাৰোঁ তাকে চেলেঞ্জ কৰিম। আপোনালোক চাৰ্জ হয় দেই, আপোনালোকে কমেণ্ট কৰি জনাব যে মই জিকিলোঁ নে হাৰিলোঁ, কেইটা খাব পাৰোঁ নাজানো, 20টা খাব নোৱাৰিবও পাৰোঁ। কথা চথা কৈ নাথাকো কাৰণ কথা কৈ থাকিলে মোৰ দেৰি হ'ব। সময় হব এতিয়া এক মিনিটত মই অকল খাব পাৰিলোঁ 5টা ফুচকা। চেলেঞ্জতহে নোৱাৰিলোঁ, এতিয়া মই খাই ল'ব পাৰোঁ। চব চকমেণ্ট বুলি ওলাই গ'ল, ভণ্টিয়ে ইমান জ্বলা দিছে। ঠিক আছে মই এইকেইটা খাই লওঁ, তাৰপিছত আপোনালোকক কিবা এটা আৰু দেখাই আছোঁ। প্লেট খালি বহুত পৰিলে, খালি খাই বহুত টেষ্টি লাগিলে, ভণ্টিয়ে ইমান জ্বলাই দিলে। এতিয়া আপোনালোকক দেখাম পূজা বুলি নো মই কি আনিলোঁ। এয়া মই মিছোৰ পৰা এটা টপ আনিছিলোঁ, বেছি দামী নহয় কিন্তু ভাল লাগিল কাৰণে আনিলোঁ। এইটো কালাৰটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব। সবতকৈ বেছি মোৰ হাতকেইখন বেছি ভাল লাগিছে, সেইটো কাৰণে আনিলোঁ মানে মোৰো পচন্দ হৈছিলে আৰু ভণ্টিও ভাল লাগিছিলে, সেইকাৰণে ভণ্টিৰ কাৰণে আনি দিছোঁ। ধুনীয়া আহিছে কাপোৰটো। এয়া মই প্লাজো ছিট লৈছিলোঁ, এয়া চুৰ্ণীখন, এয়া প্লাজো, এইটো আৰু এয়া মোৰ কুৰ্তিটো। কালাৰকেইটা কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এইযোৰ মই পূজাত পিন্ধোতে ভালকৈ দেখিবই, সেইটো কাৰণে এনেকৈয়ে দেখাই দিলোঁ। আৰু এয়া এইটো হ'ল ভণ্টিৰ জিন্স।
কেনেকৈ ষ্টাইল নাই, চিম্পল, ইমানেই পূজা বুলি আৰু একো নাই। লোৱা যিহেতু বহুত দিনেই হ'ল ব্লগ বনোৱা নাই, সেইবাবে আপোনালোকক কথা এটা জনাবই পৰা নাই, মোৰ 1K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ গৈছে আৰু বৰ্তমান মোৰ 3K ছাবস্ক্ৰাইবাৰ। আপোনালোকে বেছিদিন মোৰ হোৱা নাই ইউটিউব চেনেলটো খোলা, কিন্তু আপোনালোকে ইমানখিনি মৰম দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ। আগলৈও এনেদৰে মৰম দি যাব আৰু মোৰ ভিডিঅ'বিলাক প্লিজ চাই যাব। আজি মোৰ ভিডিঅ'টো ইমানেই আছিল, যদি ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু এনেদৰে মোক সদায় সহায় কৰি যাব।